ফাইনেলি পাবলিশ হল দর্পণ পটেলৰ মেৰিট লিষ্ট। এতিয়া আপোনালোকে দর্পণ পটেলৰ মেৰিট লিষ্ট চেক কৰিবলৈ ফার্স্ট টাইম আপোনালোকৰ নিজৰ একাউণ্টটো লগ ইন কৰি ল'ব লাগিব। একাউণ্টটো লগ ইন কৰাৰ পিছত ইয়াত আপোনালোকে ফার্স্ট টাইম দেখা পাব ছিলেকশ্যন ফৰ এডমিশ্যনটো। ইয়াত মোটা দিয়া দুখন কলেজত এডমিশ্যনৰ বাবে ছিলেকশ্যন হ'ল। চ' ইয়াত আপোনালোকে দুখন কলেজ বুলি দেখা পাই আছে। আপোনালোকৰ তাত যিখন কলেজৰ বাবে ছিলেকশ্যন হৈছে ঠিক তেনেদৰে ইয়াত দেখুৱাব। প্ৰথম যিটো অপশ্যন দেখা পাব ইয়াত আপোনালোকে ছিলেক্টেড ফৰ এডমিশ্যন টু ওৱান আপোনাৰ তাত যিটো থাকে ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাইছে নট ছিলেক্ট ইয়াত ইন ছিলেকশ্যন অৰ ৱেইটিং লিষ্ট বা ইনষ্টিটিউট। ইয়াৰ পিছত আপোনালোকে যিটো কলেজৰ বাবে আপোনালোকে এডমিশ্যনৰ বাবে ছিলেক্ট হৈছে ইয়াত আপোনালোকে দেখা পাব কংগ্ৰেচুলেশ্যন ইউ হেভ বিন ছিলেক্টেড ইন দ্য ছিলেকশ্যন লিষ্ট অফ ইনষ্টিটিউট। ইয়াৰ পিছত আপোনালোকে দেখা পাই আছে ইফ ইউ আৰ ইণ্টাৰেষ্টেড ইন টেকিং এডমিশ্যন ইন দিছ ইনষ্টিটিউট দেন ভিজিট উইথ অল নেচেচাৰী ডকুমেণ্ট লাইক অৰিজিনেল ক্লাছ টেন্থ এডমিট কাৰ্ড মাৰ্কশ্বীট ইটিচি এলং উইথ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ অফ ইয়াৰ্চ ওৱান ইয়াৰ আফটাৰ 8 ছেপ্টেম্বৰ 2021 মানে 8 তাৰিখৰ ভিতৰত আপোনালোকে এই কলেজখনত যদি এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে কলেজখনত আপোনালোকে ভিজিট কৰিব লাগিব আৰু আপোনাৰ যিটো অৰিজিনেল ডকুমেণ্ট হয় অৰিজিনেল ডকুমেণ্টসমূহ আপোনালোকে কেৰি কৰিব লাগিব। ইয়াত আপোনালোকে দেখা পাই আছে অলছ' ইউ মে একচেপ্ট দ্য এডমিশ্যন অফাৰ বাই ক্লিকিং অন দ্য একচেপ্ট এডমিশ্যন বুটন বিলো বাট ইউ ফাইনেল এডমিশ্যন উইল বি কনফাৰ্ম বাই দ্য ইনষ্টিটিউট আফটাৰ ভেৰিফাই অল দ্য ডকুমেণ্ট। তাৰমানে যদি আপোনালোকে এই ইনষ্টিটিউটখনত এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ যিসমূহ অৰিজিনেল ডকুমেণ্ট যেনে ধৰি লওক এডমিট কাৰ্ড মাৰ্কশ্বীট ফটো এই সকলোবোৰ ডকুমেণ্ট আপোনালোকে এই লৈ পেলাই এই কলেজখনত ভিজিট কৰিব লাগিব আৰু ডকুমেণ্টসমূহ দিয়াৰ পিছত আপোনালোকৰ ফাইনেল যিটো কনফাৰ্মেশ্যন হয় আপোনালোকৰ এডমিশ্যনৰ সেইটো কনফাৰ্ম হৈ যাব। আৰু যদি আপোনালোকে ইয়াত এডমিশ্যন ল'ব নিবিচাৰে তেতিয়াহ'লে আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। যদি এই কলেজখনত আপোনালোকে এডমিশ্যন ল'ব নিবিচাৰে তেতিয়াহ'লে আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকৰ যিসমূহ কলেজৰ এডমিশ্যনৰ বাবে এপ্লাই কৰিছিলে কলেজসমূহ দেখা পাব। ইয়াত আপোনালোকে দেখা পাইছে বৰকলা AHSEC স্কুল ইয়াত দুখন কলেজ ছিলেক্ট কৰিছিলে। চ' ইয়াত এই দুখনৰ কলেজ নাম দেখুৱাই আছে। চ' আপোনালোকে ইয়াত যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে তলত এপ্লাই বুটামত আপোনালোকে ক্লিক কৰি পেলাই ভিজিট কৰিব লাগিব ডকুমেণ্টসমূহ লৈ পেলাই। চ' ঠিক এনেদৰে আপোনালোকে মেইল লিষ্টটো চেক কৰিব পাৰিব। আজিলৈ মানে ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব নাপাৰিব। ধন্যবাদ।